আহিছো। রাজনৈতিক দলসমূহে কৰ পৰা কিমান চান্দা লাভ কৰিছে, রাজনৈতিক দলসমূহ কেনেকৈ চলিছে, পুনৰ কৈছো রাজনৈতিক দলসমূহে কৰ পৰা কিমান কেনেকৈ চান্দা লাভ কৰিছে সেই তথ্য বিচাৰিছে উচ্চতম ন্যায়ালয়ে। কংগ্ৰেছ বিজেপিকে ধৰি বহু দলক উভতি ধৰিছে উচ্চতম ন্যায়ালয়ে। রাজনৈতিক দলে কৰ পৰা কেনেকৈ কিমান চান্দা লাভ কৰিছে, বিজেপি কংগ্ৰেছ সহ রাজনৈতিক দলক উভতি ধৰিছে উচ্চতম ন্যায়ালয়ে। আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ, 2023ৰ 30 ছেপ্টেম্বৰলৈকে চান্দাৰ তথ্য বিচাৰিছে সর্বোচ্চ ন্যায়ালয়ে। আদালতত চান্দাৰ সকলো তথ্য জমা দিবলৈ নিৰ্দেশ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ। কৰ কৰ পৰা ৰাজনৈতিক দলে চান্দা লাভ কৰিছে তথ্য দিব লাগিব উচ্চতম ন্যায়ালয়ক। বন্ধ লিফাফাত চান্দাৰ সকলো তথ্য জমা দিবলৈ নিৰ্দেশ দিয়া হৈছে। ভাৰতীয় নিৰ্বাচন আয়োগক এক প্ৰকাৰ সকিয়নি দিছে সর্বোচ্চ ন্যায়ালয়ে। ভাৰতীয় নিৰ্বাচন আয়োগক সকিয়নি দিছে সর্বোচ্চ ন্যায়ালয়ে। চান্দা সংগ্ৰহৰ সমস্ত তথ্য নিৰ্বাচন আয়োগৰ হাতত থাকিব লাগে এই বুলি মন্তব্য কৰিছে উচ্চতম ন্যায়ালয়ে। রাজনৈতিক দলে কৰ পৰা কিমান কেনেকৈ চান্দা লাভ কৰিছে, চান্দাৰ বিষয়টোৱে ভাৰতৰ ৰাজনীতিত তোলপাৰ লগাই আহিছে। চান্দাৰ বিষয়টোলৈ ৰাজনৈতিক বতাহ যাক গৰম হৈ থাকে, আৰু এইবাৰ উচ্চতম ন্যায়ালয়ে বিশেষ ভূমিকা গ্ৰহণ কৰিছে। 2023ৰ 30 ছেপ্টেম্বৰলৈকে কংগ্ৰেছ বিজেপি বা আন দলসমূহে কৰ পৰা কেনেকৈ চান্দা সংগ্ৰহ কৰিলে সেই তথ্য জমা দিব লাগিব উচ্চতম ন্যায়ালয়ে। বন্ধ লিফাফাত চান্দাৰ সকলো তথ্য জমা দিব লাগিব, আৰু ভাৰতীয় নিৰ্বাচন আয়োগক এক প্ৰকাৰ সকিয়নি দিছে সর্বোচ্চ ন্যায়ালয়ে। চান্দা সংগ্ৰহৰ সমস্ত তথ্য নিৰ্বাচন আয়োগৰ হাতত থাকিব লাগে বুলি ভাষ্য সর্বোচ্চ ন্যায়ালয়ে। 2023ৰ 30 ছেপ্টেম্বৰলৈকে বিজেপি কংগ্ৰেছ বা আন দলসমূহে কিমান টকা চান্দা সংগ্ৰহ কৰিলে, কৰ পৰা সংগ্ৰহ কৰিলে, কেনেকৈ সংগ্ৰহ কৰিলে সকলো তথ্য বন্ধ লিফাফাৰ ভিতৰত দিব লাগিব। আমি জনাইছো এইবাৰ উচ্চতম ন্যায়ালয়ৰ এটা গুৰুত্বপূৰ্ণ মত চান্দাক লৈ এইবাৰ কৰম হৈছে উচ্চতম ন্যায়ালয়। ইটো দলে আনটো দলক অভিযোগ উত্থাপন কৰে চান্দাক লৈ। চান্দাক লৈ বহু সময়ত বিতৰ্ক হোৱাও দেখা যায়, আৰু এইবাৰ গোটেই বিষয়টোত মাত মাতিছে উচ্চতম ন্যায়ালয়ে, আৰু নিৰ্বাচন আয়োগক এক প্ৰকাৰ উভতি ধৰিছে। নিৰ্বাচন আয়োগৰ হাতত এই তথ্য কিয় নাই বুলি প্ৰশ্ন কৰিছে উচ্চতম ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ে কৈছে যে নিৰ্বাচন আয়োগৰ হাতত কোন দলে কিমান টকা সংগ্ৰহ কৰিছে চান্দা সেই তথ্য থাকিব লাগে। অৰ্থাৎ এনেকৈয়ে উচ্চতম ন্যায়ালয়ে নিৰ্বাচন আয়োগকো এক প্ৰকাৰ সমালোচনা কৰিছে। বিজেপি কংগ্ৰেছ তথা আন দলসমূহে কৰ পৰা কেনেকৈ সংগ্ৰহ কৰে চান্দা, কিমান টকা চান্দা উঠাইছে সকলো তথ্য দিব লাগিব। আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ, এবাৰ চান্দাক লৈ কৰা হৈছে উচ্চতম ন্যায়ালয়ে। ৰাজনৈতিক দলসমূহে কৰ পৰা কেনেকৈ সংগ্ৰহ কৰিছে চান্দা বন্ধ লেফাফাৰ ভিতৰত সকলো তথ্য জমা দিবলৈ নিৰ্দেশ দিয়া হৈছে। 2023ৰ 30 ছেপ্টেম্বৰলৈকে যিমান চান্দা সংগ্ৰহ কৰিলে সকলো তথ্য দিব লাগিব কংগ্ৰেছ বিজেপিকে ধৰি সকলো ৰাজনৈতিক দলে। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ,
আমি জনাইছো এই মুহূর্তৰ বিশেষ খবৰ চান্দাক লৈ এবাৰ খৰব হৈছে উচ্চতম ন্যায়ালয় চান্দা সংগ্ৰহৰ সমস্ত তথ্য দিব লাগিব উচ্চতম ন্যায়ালয়ক প্ৰতিটো ৰাজনৈতিক দলে দিব লাগিব আদালতত সকলো তথ্য জমা দিবলৈ নিৰ্দেশ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ